তো হ্যালো, আজি আকৌ এটা নতুন ভিডিওলৈ তোমালোকৰ সকলোকে স্বাগতম জনাইছো। তো আজি আমি এই ভিডিওটোত আলোচনা কৰিম, যদি তোমালোকে এইচএছএলচি বা মেট্ৰিক পাছ কৰাৰ পিছত বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যদি তোমালোকে গুৱাহাটী কমাৰ্চ কলেজত এইচএছ ফাৰ্ষ্ট ইয়েৰ বা বিকম ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে এডমিশ্যন ল'ব বিচাৰিছা, তো তোমালোকে কেনেকৈ ল'বা, এডমিশ্যনৰ প্ৰচেছটো কেনেকুৱা, অনলাইন কৰিব লাগিব নে অফলাইন কৰিব লাগিব, ক'ত কেনেকৈ এডমিশ্যনৰ বাবে ফৰ্ম ফিল আপ কৰিব লাগিব, লগতে এইচএছ ফাৰ্ষ্ট ইয়েৰত কাট অফ মাৰ্ক কিমানৰ তললৈ নামে আৰু বিকম ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে কাট অফ মাৰ্ক OBC জেনেৰেল MOBC ST SC কিমান তললৈ নামে, সকলো কথা আমি এই চেনেলটোতে আলোচনা কৰিম। তো ময়ো এজন গুৱাহাটী কমাৰ্চ কলেজৰ ষ্টুডেণ্ট হয়, তো তোমালোকক সকলো কথা ক'ম, এডমিশ্যন ফিজ কিমান, ক'ত কিমানটা ছিট আছে এইচএছ ফাৰ্ষ্ট ইয়েৰ বিকম ফাৰ্ষ্ট ছেমিষ্টাৰত, লগতে যদি তোমালোকে এডমিশ্যন ফ্ৰীত ল'ব বিচাৰিছা, কমত ল'ব বিচাৰিছা, কেনেকৈ কৰিব লাগিব, কেনেকৈ ল'ব পাৰিবা বা তাৰ কাৰণে কি কি ডকুমেণ্ট লাগে, সকলো কথা আমি আজিৰ পৰা এই ভিডিঅ'ত এই চেনেলত কথা পাতিম। তো চেনেলটো চাই থাকিবা।